ওলাই আহিম ৰ আহি পেলাই শাল লগাবহি লাগিব কাপোৰ কানি বৰ অভাৱ হৈছে মোৰ ভালে হ'ব তেতিয়া নিজেও পিন্ধিবলৈ পাৰিম আৰু অকণমান সাঁচিও থবলৈ পাৰিম এতিয়া বনাই কৰি লৈ পেলাই টিপও দিয়াৰ কাৰণে এতিয়া সাঁচি নথোৱা নহ'ব আজিকালি ল'ৰা ছোৱালী চাওঁতে চাওঁতে চকুৰ আগতে ডাঙৰ হৈ যায়গে আৰু সেই দুযোৰমান বেচিবও পাৰিম আকৌ টকা কেইটামানো পাম যাওঁ এতিয়া বুঢ়ীয়ে মাতিছে তেতিয়া পতিককে সৎকে গৈ পেলাই কাপোৰযোৰ লগাই পেলাই যাওঁ পটলৰ ঘৰলৈকে যাওঁ আৰু হেৰি ৰতন টমটমক কৈছিলোঁ এতিয়া সিও বা কেইটা বজাত আহে মই অকণ দেৰিকে আহিবলৈ কৈছিলোঁ এতিয়া দেখোন বুঢ়ীহঁতৰ উৎপাত দেখি পেলাই অকণমান সোনকালে আহিবলৈ কৈ দিব লাগিব হাবি শুনিছে বৰ ধুনীয়াজনী লাগিছে হে মই মিছাই কোৱা নাই আকৌ ইজনী হ'ব মই লাগিব পাই ধুনীয়া হেৰি নহয় মই যে কালি কৈছিলোঁ যে ৰাতি আমাৰ লচেই খুদহঁতৰ কাৰণে বোৱাৰী এজনী চাবলৈ যাওঁ তাকে ওলাইছোঁ সেই জেঠাইহঁতৰ গাঁৱত তাকে জেঠাইহঁতে সোমাই কৰি একেবাৰে ভাত পানী খাই কৰি আহিম আৰু আমালৈ মই ৰখি থাকিব নালাগে মই ভাত বনাই দিছোঁ আপুনি খাব আহি টিপৰকো লৈ যাম মই লগতে দেই আকৌ মই মাইকা বুলি পেলাই ভাত পানী নোখোৱাকৈ নাথাকিব আকৌ ভাত পানী খাব দেই কৈ দিছোঁ হ'লে হ'ব এতিয়া যোৱা তুমি দেৰি হ'ব নহ'লে সি উঠনীয়া ওলাই বাহিৰত গৈ ৰখি আছে যোৱা